ফ্ৰেণ্ডছ, তো চন্দ্ৰপুৰ ৰাসত গৈ আছোঁ। তো আজি ধুনীয়াকৈ আপোনালোকৰ ৰাস দেখালোঁ। তো আজি সময় পাইছোঁ অলপমান। তো এইবিলাক ঘুগুনি খোৱা চোৱা এইবিলাক আহি আছে আৰ্ট তাত, তো ধুনীয়াকৈ দেখা হ'ব। লাষ্টলৈ চাওক পতুনা বধ চধ। তো ব'লক আৰ। তো ফ্ৰেণ্ডছ, আজি চন্দ্ৰপুৰ ৰাসত যাবৰ কাৰণে ওলালোঁ। তো ৰাসত কি কি পাওঁ? তো ইমান মানে ভাল নহয় বা তো মানে ভাল নহয় মানে কিয় ক'লো যে মীনা বজাৰ চজাৰ নাই। তো সেইকাৰণে মীনা বজাৰটো আহিলে ভাল হয়। কিবা মানে মাষ্টৰৰ লগত যাম, মাষ্টৰ আমাৰ মাষ্টৰবাবুৰ লগত যাম। মাষ্টৰে জোতা পিন্ধি আছে আৰু মাষ্টৰ বাচন্তি এইখন আৰু জোতাও এটা পিন্ধি ল'লোঁ, ঠাণ্ডাৰ কথা। তো কেনেকুৱা লাগিছে কমেণ্ট কৰিব এটা জলদি। তো মাষ্টৰে গাড়ী ৰাস্তালৈ ওলাই লৈ যাব। ৰাস্তাত গৈ কিনে মই বঢ়িয়াকৈ চলাম আৰু বঢ়িয়াকৈ। তো এয়া মই বহি গ'লোঁ, এতিয়া ষ্টাৰ্ট দিম মস্তকৈ, ধুনীয়াকৈ ষ্টাৰ্ট দি ঘৰ হাৰ হাৰাই গুচি যাম আৰু। মানে নাই তো এনেকুৱা গৈ গৈ তাৰপিছত ধুনীয়াকৈ যাই কিনে ৰাস চাম চাম, ছোৱালী তোৱালী চাম। তো এয়া চাওক আহি পালোঁ আস্তে আস্তে ৰাস। এয়া চাওক মানুহে মানুহ ভিৰ লাগিছে। তো প্ৰথমতে আমি গণেশৰ পৰা আৰম্ভ কৰোঁ, যিহেতু গণেশকে পূজা কৰে সকলো ভগৱানৰ ওপৰত। এই গণেশ জী গম পাইছেনে, জয় বাবা গণেশ, জয় শ্ৰীৰাম। তো এয়া চাওক এইবাৰ মেইন মন্দিৰ য'ত ৰাধাকৃষ্ণৰ মানে মূৰ্তি থোৱা আছে, যি যাওঁ তেওঁলোকৰে মেইন। আৰু ইফালে চাওক মানুহ আস্তে আস্তে আহি আছে। তো মানুহ আস্তে আস্তে বহুত বাঢ়ি যাব। এই ওচৰৰ পৰাই চাওক ৰাধাকৃষ্ণ ধুনীয়াকৈ একদম ধুনীয়াকৈ সজাইছে, মূৰ্তিবিলাক ধুনীয়া হৈছে। খালি মীনা বজাৰটো নাই আৰু। তো মীনা বজাৰটো আহিলে ভাল লাগিল হয়, কিজানি কিবা অসুবিধা আছে সেইকাৰণে চাগে মাতা নাই, নহ'লে আগতে মাতিছিলে। তো কিবা প্ৰব্লেম চব্লেম থাকিব পাৰে। আৰু ইফালে চাওক ৰাধা কৃষ্ণ আৰু ৰাধাই পূৰা একদম নাৱলৈ ফুৰি আছে আৰু একদম মানে এইটো। আৰু এয়া চাওক বৃন্দাবন কৃষ্ণ য'ত মানে গৰু চাৰিছিলে আমাৰ প্ৰভু শ্ৰীকৃষ্ণই। তো এয়া চাওক কি বধ কৰিছে, এইটো কি বধ কৰা মোক কমেণ্ট কৰি ক'বচোন, মই এইটো পাহৰি গ'লোঁ। এইটো কি আছিল মই পাহৰি গ'লোঁ। আৰু এয়া চাওক কাৰাগাৰ, কংসৰ কাৰাগাৰ য'ত শ্ৰীকৃষ্ণ আমাৰ প্ৰভু মানে বিষ্ণুৰ অৱতাৰ শ্ৰীকৃষ্ণ জন্ম লৈছিল আৰু কংসৰ কাৰাগাৰ। কংসটো তেওঁৰ মেমাক আছিল। আৰু ইফালে চাওক বাসুদেৱে কেনেকৈ মানে ৰ'দে বৰষুণে বতাই কেনেকৈ মানে লৈ গৈছিল। আৰু ইফালে চাওক কংস কাৰাগাৰ ধুনীয়াকৈ লিখি থৈছে, দাতাৰ নাম লিখি থৈছে। তো ধুনীয়া লাগে, আপোনালোকেও দান কৰিব পাৰে এনেকৈ। আৰু ইফালে পুতুনা বধ, শ্ৰীকৃষ্ণ সৰু কাৰণে যেতিয়া পুতুনা ৰাক্ষসনিক বধ কৰিছিল যে এই পুতুনা বধক কেনেকৈ কৰিছিল, তো এইবিলাক ধুনীয়াকৈ মূৰ্তি চুৰ্তি বনাই থৈছে এইবিলাক চাওক। আৰু ইফালে পাৰ্থৰ ৰথ, আৰু আমাৰ ড্ৰাইভাৰ হ'ল প্ৰভু শ্ৰীকৃষ্ণ। পাৰ্থৰ ৰথ হৈছে মানে স্পেচিয়েল ড্ৰাইভাৰ আৰু তেতিয়া ৰথৰ, আজিকালি যেনেকুৱা পাইলট চাইলট এনেকুৱা ধৰণৰে আৰু কিবা কিবি আছিলে। আৰু এয়া চাওক মাষ্টৰে মাজতে ডিষ্টাৰ্ব দিলে, চেলফি মাৰিব লাগে বোলে মাষ্টৰক। আৰু ইফালে চাওক ইমান ধুনীয়াকৈ মানে আৰ্টবিলাক কৰিছে, কোনোবাই শ্ৰীকৃষ্ণ আঁকিছে, কোনোবাই জৱাহৰলাল নেহৰুক আঁকিছে, মানে হৰেকে মানে হৰেক ৰকমে আঁকিছে। তো ধুনীয়া লাগিছে এইটো মানে আৰ্ট, মানে একদম এ টু জেড আঁকিছে। মানে ওচৰৰ পৰা চালে, মোৰ কেমেৰা ইমান ভাল নহয় কিন্তু ওচৰৰ পৰা চকুৰে চালে বহুত ধুনীয়া। আমাৰ 576 মেগা পিক্সেল আমাৰ চকুৰ পাৱাৰ। তো এয়া আমাৰ প্ৰচেণ্ড বাবু এই উদণ্ড ডেকাত আহিছে ছোৱালী তোৱালী চাবৰ কাৰণে। আৰু সৌ তাত মানে ডান্সৰ প্ৰগ্ৰেম হ'ব মোক কোৱা কি হ'বা কোৱা। এতিয়া মই এতিয়া ৰাস পূজা চলি আছে, ৰাস পূজাত যদি আমি এতিয়া অলপমান মেলাত আহিলোঁ চাবৰ কাৰণে, এতিয়া মেলাত এতিয়া মানুহ চাই আছোঁ, ভাল লাগিছে। এতিয়া বৰ্তমান এতিয়া এইফালে চোৱা, আমাৰ চোৱা শ্ৰীকৃষ্ণই এই ডাইনিক খাই আছে, ডাইনিক মাৰিছে। কিবা ক'বা, কিবা কোৱা। কালি মই কিয়ন্তে খেলিছে একো পোৱা নাই, মই খেলিছোঁ আৰু এইফালে চাওক তামাৰ মানে একদম তামা চামা যিবিলাক যে আঙুঠি চাঙুঠি পোৱা যায় এইবিলাক আহিছে। তো এইবিলাক থাকে মানে এইবিলাক মেলাত। আৰু এইফালে জিলাপিৰ দোকান, জিলাপিৰ দোকান মানে এখন বেলেগ ইমোশ্যন। আৰু এই হাতীবিলাক চাইছে এইবিলাক বেলেগে খাই থৈ গৈছে মানে, গম পাইছেনে, তো মানে চিট নাপায় তাড়াতাড়ি। আৰু এইফালে আমাৰ আমাৰ খাদ্য এইটোৱে ঘুগুনি কণী। আৰু এইফালে চাওক ঢেৰ মানুহ আহিছে, ঢেৰ মানে মীনা বজাৰ আহিলেতো আৰু কণ্ট্ৰলে কৰিব নোৱাৰা হ'ল হয়। তো ভাল লাগিলে, আপোনালোকে এইখনতো আহিব পাৰে ৰাস চাবৰ কাৰণে। তো ৰাস চাব আহিলোঁ, ইয়াতে ঢেৰ মানুহ আহিছে আমাৰ হুচেন ভাইৰ লগত। তো ঢেৰ মানুহ আহিছে, তো চাওক এইবোৰ ইফালে এনেকৈ ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব। আস্তে আস্তে সকলো আহি পালে, চাওক আমি ৰাস চাব আহিছোঁ, প্ৰসঞ্জিত তেওঁ শম্ভু। তো ভাল লাগিলে নিশ্চয় কমেণ্ট এটা কৰি দিব, ভাল লাগিলে নিশ্চয় কবি যে কি হয় নহয়। আৰু এইফালে আমাৰ চাওক মহাবলী হনুমান শ্ৰীৰাম ভক্ত, জয় হনুমান, জয় বজৰং বলী, জয় হনুমান, ভাল লাগে। তো এয়া কংস বধ, শ্ৰীকৃষ্ণ কংস বধ কেনেকৈ কৰিছিল, মোমায়েক হয়। তো মোমায়েকটো বহুত ডেঞ্জাৰ আছিল ন। তো এইফালে এইটো বধটো মই নাজানো, আপোনালোকে যদি কয় মানে পাৰ্ফেক্ট নাজানো। গান কিন্তু খাতৰা চলি আছে দে। তো এতিয়া আস্তে আপোনালোকক এৰিম আৰু এতিয়া ঘৰত যাম, আস্তে আস্তে তো আগবাঢ়িম। তো ৰাস চাস চোৱা হৈ গ'ল, এতিয়া আমি ঘৰত যাম। ৰ ছাৰ কি হা
তো রাগ শাক চা হয়ে গেল, তো রাগ শাক চাই কিনে আমি ঘরের ফলে গতি করি, ঘরের ফলে যাম, এরিলো আর যায়।